জোৰহাটৰ অন্যতম আকৰ্ষণীয় বনভোজস্থলীলৈ ৰূপান্তৰিত হোৱা জাজিমুখৰ হাতীশাল ইক'পাৰ্কত আগন্তুক নৱবৰ্ষক আদৰিবলৈ এতিয়া সীমাহীন ব্যস্ততা। এয়া ডিচেম্বৰ মাহ, পুৰণি বছৰটোক বিদায় আৰু নৱবৰ্ষক আদৰণি জনাবলৈ সকলোৱে নিজৰ নিজৰ পৰিয়াল অথবা বন্ধু বান্ধৱৰ সৈতে এসাঁজ খাবৰ বাবে ইতিমধ্যেই পৰিকল্পনা কৰিছে। প্ৰকৃতিৰ বিভিন্ন সেউজীয়া, পাহাৰীয়া, নদ নদীৰে ভৰা তথা প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত বনভোজ খোৱাৰ পৰিকল্পনা আছে সকলোৰে। ইয়াতীয়কৰ জাজি ককিলা ব্ৰহ্মপুত্ৰ নদীৰ সংগমস্থলী জাজিমুখ হাতীশালৰ নৈসৰ্গিক পৰিৱেশত স্থাপিত হাতীশাল ইক'পাৰ্কৰ পৰিৱেশ। বিগত বছৰৰ দৰে এইবাৰো অঞ্চলৰ একাংশ উদ্যমী যুৱকে হাতীশাল ইক'পাৰ্কখন সজাই পৰাই তুলিছে। ব্যস্ততাৰ অন্ত নাই এই সকল যুৱকৰ। উল্লেখযোগ্য যে কেৱল প্ৰাকৃতিক সম্পদ তথা সৌন্দৰ্যক পৰিকল্পিতভাৱে সজাই পৰাই দূৰ দূৰণিৰ পৰা অহা ৰাইজৰ সুবিধা হোৱাকৈ নিৰ্মাণ কৰিছে হাতীশাল ইক'পাৰ্ক। কেৱল ব্যৱসায় ভিত্তিক নহয়, বছৰৰ আন মাহকেইটাতো এইদল যুৱকে এই স্থানত সাৰুৱা ভূমিত বিভিন্ন বাম খেতি কৰি স্বাৱলম্বিতাৰ পথ সুগম কৰিছে। লগতে অঞ্চলৰ কৃষকসকলৰ উৎপাদিত সামগ্ৰী বিক্ৰীৰ বাবে এখন বজাৰ, কণ কণ শিশুৰ বাবে এখন উদ্যান, সম্পূৰ্ণ অসমীয়া থলুৱা খাদ্য সম্ভাৰ উপলব্ধ এখন ৰেষ্টুৰেণ্টৰো ব্যৱস্থা আছে হাতীশাল ইক'পাৰ্কত। সেয়ে নৱবছৰটো জাজিমুখৰ নৈসৰ্গিক শান্ত কোমল এই সেউজীয়া পৰিৱেশত প্ৰিয়জনৰ সৈতে উপভোগ কৰি আনন্দ উল্লাস কৰাৰ লগতে অসমৰ পৰ্যটন ক্ষেত্ৰত জাজিমুখৰ নাম সন্নিৱিষ্ট কৰিবলৈ ৰাইজক আহ্বান জনাইছে এইসকল উদ্যমী যুৱকে। উল্লেখ্য যে বিগত দুটা বছৰে এই স্থানলৈ সমগ্ৰ ৰাজ্যৰ পৰা লক্ষ লক্ষ বনভোজপ্ৰেমীৰ আগমন হৈছিল আৰু সকলোৱে হাতীশালৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি আনন্দিত হৈ পৰিছিল। সেয়ে এইবাৰো পূৰ্বৰ দৰে সমূহ অসমবাসীৰ আগমন ঘটিব আৰু নৈপৰীয়া পৰিয়ালসমূহ উপকৃত হ'ব বুলি আশা কৰিছে হাতীশালবাসীয়ে। আমি যথেষ্ট ৰাইজৰ সমাগমৰ আশা ৰাখিছোঁ আৰু আমি ইয়াত আচলতে জৈৱিক যি শাক পাচলি, সেই শাক পাচলি আপোনালোকে ইয়ালৈ আহিলে ইয়াৰ পৰা লৈ যাব পাৰিব। তদুপৰি আমাৰ এখন থলুৱা ৰেষ্টুৰেণ্ট আছে, ৰেষ্টুৰেণ্টত আহি আপোনালোকে থলুৱা খাদ্যৰ জুতি ল'ব পাৰিব। আৰু ইয়াত আহিলে আপোনালোকে সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে এখন উদ্যান আছেই আৰু তাত আহিলে আপোনালোকে ল'ৰা ছোৱালীক খেলা ধূলা কৰিব পাৰিব। আৰু লগতে ইয়াৰ যিটো নৈসৰ্গিক আচলতে পৰিৱেশ, ইয়াৰ যিটো গ্ৰীণ ভিউ, ইয়ালৈ আহিলে আপোনালোকে ইয়াৰো এটা আমেজ ল'ব পাৰিব। ইয়াত আচলতে আমি থলুৱা যিসকল কৃষিজীৱী ৰাইজ আছে তেওঁলোকে এখন আচলতে বজাৰ পাইছে আৰু লগতে আমি কেইবাজনো আচলতে নিবনুৱা ইয়াত স্বাৱলম্বিতা লাভ কৰিছোঁ। এইবাৰ বিগত যোৱা 1 জানুৱাৰীৰ পৰা আৰম্ভ কৰি সেই ছিজনটোত আমি প্ৰায় 1,00,000ৰো অধিক লোকৰ ডেইলি সমাগম হৈছিলে। এইবাৰো আশা ৰাখিছোঁ যাতে তেনেকুৱা ধৰণৰ এটা সমাগমে আমাৰ ইয়াত বৃদ্ধি পায়। আৰু আমাৰ এই হাতীশালটো এনেকুৱা বুৰঞ্জী প্ৰসিদ্ধ, প্ৰত্যেক বছৰে ইয়াত হাতীৰ আগমন হয় আৰু এইবছৰো আগমন হৈছে। আমি ইয়াত আহিলে আপোনালোকে হাতীও দেখিবলৈ পাব আৰু গঁড়ো আহে, গঁড়ো দেখিবলৈ পাব। আৰু ইয়াত বিভিন্ন ধৰণৰ জীৱ জন্তু ইয়াত আছে। আমাৰ যিটো পাৰ্ক, আমাৰ হাতীশাল ইক' পাৰ্কৰ সন্মুখত আমাৰ জাজি নৈ আছে, ককিলা নৈ আছে আৰু ব্ৰহ্মপুত্ৰ, এই তিনিখন মিলনৰ সেতু আমাৰ ইয়াৰ ওচৰতে আপোনালোকে ৰাইজে সকলোৱে দেখিবলৈ পাব। এতিয়া খালি কৰালি খালত অলপ যেনিবা অলপ কিবা ছিন্ন বিচ্ছিন্ন হৈ যায়গৈ, সুঁতিবিলাক এৰি যায়গৈ, কিন্তু বাৰিষা খালত গোটেই আমাৰ তিনিটা এইটো মিলনৰ ভূমি আমাৰ এই হাতীশাল ইক' পাৰ্কৰ। ধুনীয়া পৰিৱেশ ন, ধুনীয়া পৰিৱেশ। এই পৰিৱেশত আপোনালোকৰ সকলো ৰাইজে অসমবাসীক আমি আহ্বান জনাইছোঁ, আহক। আমি অসমবাসীক আগন্তুক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৱে আহক, হাতীশালখন চাওক, হাতীশাল ইক' পাৰ্কখন চাই যাওক। হাতীশাল যোৱা দুবছৰ আমাক যেনেকৈ ৰাইজে সহায় সহযোগিতা দিছে, এইবছৰো আহক, আকৌ দিয়ক। আমি ৰাইজক সকলোকে তেনেকৈ কামনা কৰিছোঁ।